আমাৰ সকলোৰে অসমৰ জাতীয় জীৱনৰ অতি মৰমৰ বাইদেউ বিৰুবালা ৰাভা তেখেতে জীৱনকালত কু সংস্কাৰ অন্ধবিশ্বাসৰ বিৰুদ্ধে যি নিৰ্ভীকতাৰে যুঁজ দি গ'ল সমাজখনত এটি নতুন সামাজিক চেতনা অন্ধবিশ্বাসৰ বিৰুদ্ধে যিধৰণে গঢ় দি গ'ল সদায় বিৰবালাৰ অভা আমাৰ স্মৰণীয় হৈ থাকিব আমাৰ আদৰৰ আমাৰ আদৰ্শ হৈ থাকিব আৰু আজিও মনত পৰে বাইদেৱে এই অভাজনে যেতিয়া অসমৰ ৰাইজৰ সহযোগৰ আশীৰ্বাদত মুখ্যমন্ত্ৰীৰ কাৰ্যভাৰ পৰিচালনা কৰিছিলোঁ তেতিয়া তেখেতে বহুবাৰ মোৰ ওচৰলৈ গৈছিল ময়ো বাইদেউৰ ওচৰলৈ আহিছিলোঁ আৰু বহু কথা মত বিনিময় কৰিছিলোঁ বাইদেৱে জীৱনৰ বিভিন্ন অভিজ্ঞতাবিলাক কথা আমাক জনাইছিল আৰু আপোনালোকৰ সকলোৱে জানে যে আমি তেখেতক ৰাষ্ট্ৰীয় যিটো সন্মান অসামৰিক সন্মান পদ্মশ্ৰী বঁটাৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিশেষ উদ্যোগত তেখেতে যিখিনি মহৎ কাম সমাজৰ বাবে দেশৰ বাবে কৰি গ'ল তাক স্বীকৃতিৰূপে পদ্মশ্ৰী প্ৰদান কৰা হৈছিল সেই বঁটা আমাৰ অসমৰ বাবে গৌৰৱৰ বিষয় আৰু মহিলা সবলীকৰণ কৰাৰ ক্ষেত্ৰতো বাইদেৱে দৃষ্টান্তমূলক শক্তিশালী উদাহৰণ দাঙি ধৰি গ'ল গতিকে বাইদেউ সদায় অমৰ হৈ ৰ'ব আৰু মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেশী আত্মাই চিৰ শান্তি লাভ কৰক আৰু তেখেতৰ আদৰ্শৰে আমাৰ অসমৰ সমাজখন আগন্তুক দিনত শক্তিশালীভাৱে আগুৱাই যাওক আৰু সমাজখনে কু সংস্কাৰ আৰু অন্ধবিশ্বাসৰ বিৰুদ্ধে নিৰ্ভৰভাৱে যুঁজ দি যাওক যাতে সমাজত সকলো সময়তে আমাৰ যিটো হাজাৰ বছৰীয়া পুৰণি সভ্যতা সংস্কৃতি আধ্যাত্মিক পৰম্পৰা মূল্যবোধ আছে সি যাতে জীয়াই থাকে সমাজখন শান্তিত থাকে সমন্বয়ৰ যোগেদি সমাজ শক্তিশালী হৈ থাকে ভাবে পদক্ষেপ লোৱা হ'ব কাৰণ আমিতো বাইদেউক আমাৰ মাজত জীয়াই ৰাখিবই লাগিব উঠি অহা প্ৰজন্মৰ বাবে আমাৰ সমাজখনৰ স্বাৰ্থতে বাইদেউৰ স্মৃতি চিৰযগুমীয়া কৰি ৰাখিবই লাগিব আৰু ইতিমধ্যে স্থানীয় ৰাইজেও স্মৃতি সুৰক্ষা বাবে স্মৃতি চিৰযগমীয়া কৰিবৰ বাবে ইতিমধ্যে মোক স্থানীয় লোকসকলে জনাইছে ইয়াতো কমিটি গঠন কৰা হৈছে আৰু এই ক্ষেত্ৰত আমাৰ যিখিনি কৰণীয় আছে আমি নিশ্চিতভাৱে আন্তৰিকতাৰে ইয়াত সহযোগ কৰিম আপোনালোক সকলোৱে সহযোগ ভাল হ'ব আৰু আপোনালোকে জানেই গতিকে আমি সকলোৱে আগৰ পৰা কৈ আছোঁ যে টুৱেলভ প্লাছ হা শুনক এটা কথা এইবিলাক কথা বিৰোধীয়ে ভয় খাইছে ভয় খাইছে ভয়ত এইবিলাক কথা ক'বলৈ আৰম্ভ কৰিছে ই ভি এমটোতো নতুন ব্যৱস্থা নহয় সৰুৰ পৰাও প্ৰচলিত ব্যৱস্থা এটা গতিকে এতিয়া সঁচা কথা বিৰোধী কংগ্ৰেছকে ধৰি যিসকল আছে হিন্দী গণ প্ৰধানত সকলোৱে এতিয়া আত্মবিশ্বাস হেৰুৱাই পেলাইছে আৰু তেখেতসকলে গম পাইছে তেখেতসকল হাৰিছে